জটিল ৰোগত আক্ৰান্ত হৈছে ৰঙিয়াৰ হচঙৰ এগৰাকী কিশোৰ বিচনাখনতে নৰক যন্ত্ৰণাত চটফটাইছে নয়নজ্যোতি দাসে সপ্তম শ্ৰেণীৰ ছাত্ৰগৰাকী হঠাৎ অসুস্থ হৈ পৰাত চিন্তিত হৈ পৰিছিল পৰিয়ালটো গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰি গম পালে পুত্ৰ জটিল ৰোগত আক্ৰান্ত হৈছে তাৰপিছতে চিকিৎসাৰ নামত পৰিয়ালটো সৰ্বশান্ত হৈ পৰিছে ঘৰৰ সকলো মূল্যৱান সামগ্ৰীসমূহ বিক্ৰী কৰাৰ পিছতো এতিয়া পুত্ৰৰ চিকিৎসাৰ বাবে হাৱাথুৰি তেওঁৰ মাতৃ আছে মাতৃৰ পৰা বিচাৰিম বাইদেউ কি অসুখ হৈছে নমস্কাৰ মোৰ ল'ৰাটোৰ আজি দুমাহ হ'ল ব্লাড কেঞ্চাৰ বুলি তাৰ পঢ়ি আছে তাৰপিছত চিকিৎসা কৰি আছো আমি বহুত লোন লৈও চাই আছোঁ কিন্তু চিকিৎসা বৰ্তমান কৰিব পাৰ অৱস্থা অকণমান নাই বহুত টকাৰ প্ৰয়োজন এইটো বেমাৰত আমিতো ইমান টকাৰ মানুহ নহয় দিন হাজিৰা কৰি কিবাকৈ চলি আছিলোঁ আয়ুস্মান আছে যদিও আমি আয়ুস্মানত চব কাম কৰিব পৰা নাই কিছুমান সুবিধা পোৱা নাই ব্লাড টেষ্টকেইটা আমি বাহিৰত কৰিব লাগে বহুত পইচা লাগে মই দুই তিনিবাৰ গেলো ভৱেশ কলিতাঝাৰৰ ঘৰত দিগন্তঝাৰৰ ঘৰত একবাৰো লগ পোৱা নাই ভৱেজ কলিতাযোৰক একদিন লগ পালোঁ এপ্লিকেশ্যন এখন দি থৈছোঁ একো আমি সঁহাৰি পাওঁ নাই অসমবাসী ৰাইজক এটাই অনুৰোধ আপোনালোকে আশীৰ্বাদ কৰক সহায় কৰক বাহিৰত নিব পৰা অৱস্থা মোৰ নাই যাতে সোনকালে ভাল কৰিব পাৰোঁ এতিয়াতো এনেকুৱা বৰ যে হৈছে আমাৰতো গাড়ী ভাড়াৰো বহুত অসুবিধা হৈছে চাই আছোঁ লোন মই এক লাখ টকা লোন লৈছিলোঁ সেই এক লাখ টকাটো শেষ হ'ল এতিয়া সেনেকুৱা আমাৰ হেৰি নাই আৰু কেনেকৈ আৰু ট্ৰিটমেণ্ট কৰিম লগতে আৰ বি এছ কে কাৰ্ড এখন বনাইছিলোঁ সেইখনো লিংক হোৱা নাই জি এম চিত বোলে সেইখন নহয় কিন্তু আমাৰ ৰুমত যিকেইটা আছে সেইকেইটা আৰ বি এছ কেৰে কাম কৰি আছে কিহৰ কাৰণে হোৱা নাই আমিতো সিমান নাজানো যদি পাৰে চিকিৎসা চিকিৎসা পাই আছোঁ কিন্তু মেডিচিনবিলাকৰ দাম বেছি পৰীক্ষাবিলাকো আইড হয় আকৌ অহাকালি বুধবাৰে আমাৰ বনমেৰু আছে তাতেও পইচা লাগবো বাৰ তেৰ হাজাৰমান আৰিয়া দেখোঁ সেই পৰীক্ষাটো মই এটাই অনুৰোধ জনাওঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যাতে হিমন্ত বিশ্ব শৰ্মা ছাৰে বা স্বাস্থ্য মন্ত্ৰী ছাৰে আমাক ফ্ৰী কৰি সহায় কৰি দিয়ে তাৰ বাবে মই অনুৰোধ কৰি আছোঁ যদি আমি চৰকাৰী সঁহাৰি নাপাওঁ ট্ৰিটমেণ্ট কৰিব নোৱাৰিম ক'বলৈ ভাষা নাই আচলতে যিগৰাকী পুত্ৰ সন্তানক লৈ বহুত আশা আছিলে সপোন আছিলে হঠাৎ অসুস্থ হৈ পৰাত তেওঁলোকৰ দুখত ভাগি পৰিছে আচলতে কি ধৰণে পুত্ৰ চিকিৎসা কৰিব তেওঁলোকে সহায়ৰ হাত বিচাৰিছে যদিও বৰ্তমানলৈকে কোনো ধৰণৰ তেনেকুৱা সহায় লাভ কৰা নাই তেওঁলোকে আৰু তেওঁলোকে ৰঙীয়া সমষ্টিৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু লগতে যি কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাৰ ওচৰত যাওঁ তেওঁলোকে আবেদন কৰিও তেওঁলোকে কোনো সঁহাৰি নোপোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে তেওঁৰ পিতৃ আছে পিতৃৰ পৰা বিচাৰিম কেনেকুৱা সমস্যা মানে মই এইটোৱে মই আমাৰ ভৱেশ কলিতা ডাঙৰীয়ৱক মই এটাই অনুৰোধ জনাইছোঁ আৰু মাননীয় দিগন্ত কলিতা ডাঙৰীয়াকো এটাই অনুৰোধ জনাইছোঁ যে তেখেতে যিকোনো প্ৰকাৰে তেখেতসকলে আমাৰ ল'ৰাটোক মানে ফালর ফালা আনি পা পারে বিনা চিকিৎসার ভাবে ওরি আর মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মা ডাঙ্গরে কো মা অনুরোধ করিছো যাতে নাকি মূল লড়াদক বাইরেতে হোক বা অহমতে হোকতে হেতে বিনা চিকিৎসার কারণে আমাক এখিনি সহায় করি দে এখিনি কবলকে অতি ভিতৰুৱা দৰিদ্ৰ দৰিদ্ৰ সীমাৰেহাত তেওঁলোক পৰিয়াল হয় আৰু তেওঁলোকে দিন হাজিৰা কৰি কোনোমতে চাৰিজনীয়া পৰিয়ালটো তেওঁলোকে পোহপাল দি আছিল ঠিকেই চলি আছিল সুখৰ সংসাৰখন কিন্তু হঠাৎ যি আজি আগষ্ট জুলাই মাহৰ সময়খিনিতে তেওঁলোকৰ যি পুত্ৰ কিয় কিশোৰ কিশোৰগৰাকীৰে এনেকুৱা ধৰণৰ জটিল ৰোগত ধৰা পৰে আৰু তাৰপিছতে সৰ্বচন্ত হৈ পৰিছে প্ৰথম অৱস্থাত ঋণ লৈ তেওঁলোকে চিকিৎসা কৰিছিল তাৰপিছত ঘৰত যিসমূহ মূল্যৱান সা সামগ্ৰী আছিল সকলো বিক্ৰী কৰি বৰ্তমান সৰ্বচন্ন হৈ পৰিছে প্ৰধানমন্ত্ৰী আৱাস আয়ুস্মান আয়ুস্মান ভ আয়ুস্মান কাৰ্ডৰ দ্বাৰা কিছু সকাহ পাইছে যদিও তেওঁলোকে পৰ্যাপ্ত পৰিমাণৰ চিকিৎসাৰ ওপৰত গুৰুতৰ অভিযোগ উখাপন হৈছে আৰু তেওঁলোকে চৰকাৰ প্ৰস চৰকাৰৰ আৰু তেওঁলোক আৰু তেওঁলোকে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক লগতে ৰঙিয়া সমষ্টিৰ বিধায়ক আৰু কমলপুৰ সমষ্টিৰ বিধায়কক অনুৰোধ জনাইছে যে তেওঁলোকৰ পুত্ৰৰ যি চিকিৎসা চিকিৎসাৰ ক্ষেত্ৰত সহায় কৰাই দিয়ক তেওঁ সবা বহিঃৰাজ্যত লৈ গৈ হ'লেও উন্নত চিকিৎসা কৰায় যি মৃত্যুৰ সৈতে যুঁজি আছে কিশোৰগৰাকীক তেওঁলোকে আহ্বান জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ